আজি এটা নতুন ৰেচিপি লৈ আহিছো এটো হৈছে কণী ধান বহুতে চিনি নাপায় সেইকাৰণে ভাবিছো যে আপোনালোকৰ লগত এইটোৱে মই ৰেচিপি শেয়াৰ কৰো মই কণী ধান সদায় খাই থাকো চাওক কণী ধানটো এনেকুৱা এটো ইংলিছত ফক্সটেল বুলি কয় মিলেট হয় চাওকচোন এইটো ভালকে মই ধুই লৈছো মই 50 গ্ৰাম লৈছো কণী ধান মই 50 গ্ৰাম লৈছো লৈ ভালকে ধুই লৈছো ভালকে ধুব লাগিব কাৰণ এইটো মাটি থাকে এটো ভালকে ধুই মই 4 ঘণ্টা মান মই ভিজাই থৈ দিছো সব ভালকে সাফাকে ধুই লৈছো ধুই লৈ 4 ঘণ্টা ভিজাই থম এতিয়া মই নেক্সট প্ৰসেস কৰো আহক মই গেছত যাও মই ইয়াতে সব মলাই থকা মই গাখীৰ লৈছো মই গাখীৰ 1 লিটাৰ লৈছো মই ভালকে গৰম কৰি লৈছো একদম ভালকে উতলাহাই লব লাগিব মই ইয়াতে দালচেনি আৰু ইলাচি দিছো ভালকে উতলাহাই লৈছো তেজপাতো দিছো ইয়াত এই সাইডত যে লাগি থাকে হেবিলাকো গাখীৰৰ ক্ৰীম বিলাক লাগি থাকে হেবিলাকো ভালকে মিলাই লব তেতিয়া মানে পায়কটো বহুত টেষ্ট হয় মই এটা পায়ক বনাম আপোনালোকে মিলেটৰ পায়ক খাব সদা সকলোৱে চাউলৰ পায়ক খাইছে কিন্তু আজি মিলেটৰ ফক্সটেল বা কণী ধানৰ পায়ক আপোনালোকে খাইছা খুব টেস্টি আৰু খুব হেলদি এইটো ভিজাই থব ৰাতি যদি ভিজাই থৈ দিয়ে আৰু বেছি সহজ হয় সোনকালে সিজে গেছৰ খৰচটো কম হয় এইকাৰণে আপোনালোকে যদি কণী ধানৰ পায়কটো খাব বিচাৰে ভিজাই থলে গেছৰ খৰচটো একদম কম হয় কম সময়তে সিজি যায় এতিয়া মই এইখিনি 5 মিনিট মান সময় সিজোৱাৰ পিছত চাও যেহেতু মই ভিজাই থৈছিলো সেইকাৰণে মই সোনকালে সিজি গৈছে গাখীৰৰ পৰিমাণটো কম লাগিছে যদি সিজাই নথয় গাখীৰৰ পৰিমাণটো কিন্তু বেছি লাগিব চাও মোৰ এতিয়া হৈ গৈছে দেখিছেনে এতিয়া মই ইয়াতে অকমান নিমখ দিম নিমখটো মই ব্যালেন্স হ'বৰ কাৰণে মিঠাটো ব্যালেন্স হ'বৰ কাৰণে দিছো আন্দাজমতে চেনি দিছো চেনি আপোনালোকে যিমানখিনি খায় যোনে যিমান মিঠা খায় সবৰে বেলেগ বেলেগ টেষ্ট গটিকে যোনে যিমান মিঠা খায় তেনেকৈ দিব এতিয়া চাওক চাৰিওফালৰ পৰা মই যিখিনি লাগি আছে সেইখিনিও মই উঠাই লৈছো তেতিয়া পায়কখিনি বেছি টেস্টি হ'ব চাক কাঠবাদাম কাজু আৰু কিশমিশ মই ইয়াতে দি দিম গুটেখিনি মই নিদু অলপখিনি দিম আৰু বাকিখিনি মই গাৰ্নিশিঙৰ কাৰণে ৰাখিম এতিয়া মই বাকিখিনি দি দিছো কাঠবাদামো দি দিছো চাওক এতিয়া মোৰ হৈ গৈছে মই এতিয়া নমাই থম চাওকচোন কি ধুনিয়া হৈছে দেখিছেনে একদম খুব টেস্টি আৰু খুব হেলদি এতিয়া মই ওপৰত কাজু কিশমিশ আৰু কাঠবাদাম আলমণ্ডখিনিও মই দি দিছো এতিয়া চাওক মোৰ যদি ৰেচিপিটো আপোনালোকৰ ভাল লাগিছে এটা লাইক কৰি দিব শেয়াৰ কৰি দিব লগতে সাবস্ক্ৰাইবও কৰি ল'ব থ্যাংক ইউ